ছাত্ৰছাত্ৰীসকল, আজি আমি ক্লাছ ছেভেনৰ দশমিক ভগ্নাংশ পাঠটিৰ অনুশীলনীটো ইয়াৰ কেইটামান অংক কৰিবলৈ ওলাইছোঁ। আমি প্ৰথমতে আমি চাৰি নম্বৰ অংকটো চাওঁ। চাৰি নম্বৰৰ পূৰণফল উলিওৱা আছে, ইয়াতে পূৰণফল উলিওৱা আছে। ইয়াত এক নম্বৰত দিয়া আছে ফাইভ ইণ্টু থ্ৰী বাই ছেভেন ইণ্টু ওৱান বাই ছিক্স। এই অংকটো কৰিবলৈ ওলাইছোঁ আমি। ইয়াত ফাইভ ইণ্টু থ্ৰী বাই ছেভেন ইণ্টু ওৱান বাই ছিক্স এইটো পূৰণ কৰিব লাগে। চলুচন ফাইভ ইণ্টু থ্ৰী বাই ছেভেন ইণ্টু ওৱান বাই ছিক্স। এতিয়া ইয়াতে আমি চাম, পাছত অলপ আমি এটা এক থাকলৈ ধৰি ল'ব পাৰোঁ। আমি ইয়াতে লবিলাক লবৰ লগত পূৰণ হ'ব আৰু হৰবিলাক হৰৰ লগত পূৰণ হ'ব। গতিকে ফাইভটো আমি ইয়াত লব আছে, এইটো ফাইভ ইণ্টু থ্ৰী ইণ্টু ওৱান, ইয়াতে ইয়াৰ তলত এটা ওৱান আছে, ওৱান ইণ্টু ছেভেন ইণ্টু ছিক্স, এইটো ওৱান নিদিলেও হয় আমাৰ। ফাইভ থ্ৰী যাৰ ফিফটিন, ফিফটিন ওৱান যাৰ ফিফটিনে হ'ব, ওৱান ছেভেন যাৰ ছেভেন, ছেভেন ছিক্স যাৰ ফৰ্টি টু, এইটোৱে হ'ল ইয়াৰ এনচাৰটো। এতিয়া ইয়াক আমি এনেকৈ কৰিব পাৰোঁ, অৰ ফাইভ ইণ্টু থ্ৰী বাই ছেভেন ইণ্টু ওৱান বাই ছিক্স। এই অংকটো আমি ফাইভ ইণ্টু থ্ৰী ইণ্টু ওৱান বাই ছেভেন ইণ্টু ছিক্স, ইয়াত যিহেতু তিনি আছে ইয়াত ছিক্স আছে, ইয়াত আমি কি কৰিব পাৰোঁ, ইয়াত লঘিষ্ঠাৰ কৰি নিব পাৰোঁ। ঠিক থ্ৰীৰে কাটিলে ওৱান টাইম যাব, ঠিক টুৰে কাটিলে ছিক্সক থ্ৰীৰে কাটিলে টু টাইম যাব, আৰু ইয়াত কাটিব পৰা আমাৰ কোনো হেৰি নাই, সংখ্যা নাই। গতিকে ফাইভ হ'ব ওপৰত, তলত ছেভেন টু যায় ফাইভ বাই ফৰ্টিন হ'ব। এনেকৈ আমি কি কৰিব পাৰোঁ, লঘিষ্ঠাৰটো নি থ'ব পাৰোঁ আমি ইয়াক। নেক্সট মই আৰু এটা অংক কৰি দিছোঁ ইয়াতে, চাৰি নম্বৰৰ দুই ফাইভ নম্বৰ অংকটো কৰি দিছোঁ ইয়াতে। এটা আছিলে টু এন ওৱান বাই ফাইভ ইণ্টু টু ইণ্টু ওৱান বাই টু ইণ্টু ওৱান বাই টু ইণ্টু ওৱান এন থ্ৰী বাই ছেভেন। এতিয়া ইয়াক আমি চলুচন কৰিম, টু এন ওৱান বাই ফাইভ ইণ্টু টু ইণ্টু ওৱান বাই টু ইণ্টু ওৱান এন থ্ৰী বাই ছেভেন। ইয়াক ফাইভ টু যা টেন, টেন ইলেভেন হ'ব, তলত ফাইভ থাকিব। টু টু যা ফ'ৰ, ফ'ৰ প্লাছ ওৱান ফাইভ হ'ব, তলত টু আহিব। ছেভেন ওৱান যা ছেভেন প্লাছ থ্ৰী টেন হ'ব, টেন বাই ছেভেন। এতিয়া আমি ইয়াত লবিলাক লবৰ লগত পূৰণ কৰি দিম, হৰবিলাক হৰৰ লগত পূৰণ কৰি দিম। এতিয়া ইলেভেন ইণ্টু ফাইভ ইণ্টু টেন, তলত আহিব ফাইভ ইণ্টু টু ইণ্টু ছেভেন। মই ইয়াত ফাইভটো ফাইভৰ কাটা যাব, টুৰে টেনত টু ফাইভ টাইম যাব, ওপৰত থাকিলে ইলেভেন ইণ্টু ফাইভ আৰু তলত থাকিলে অনলি ছেভেন আছে। ইলেভেন ফাইভ যাৰ ফিফটি ফাইভ, ফিফটি ফাইভ আৰু তলত থাকিলে ছেভেন। ইয়াক যদি মই কি কৰোঁ, এই মিশ্ৰ ভগ্নাংশলৈ লৈ যাওঁ, ই হ'ব ছেভেন এন ছিক্স বাই ছেভেন, এইটো হ'ব এনচাৰটো। নেক্সট আমি ইয়াৰ পিছত আমি পাঁচ নম্বৰত আছে আমাৰ, ইয়াতে পাঁচ নম্বৰত আছে আমাৰ মান নিৰ্ণয় কৰা। মান নিৰ্ণয় কৰা আছিলে ছিক্সটিনৰ থ্ৰী বাই এইট, ছিক্সটিনৰ থ্ৰী বাই এইট। ফাইভ নম্বৰ অংকটোত আমাৰ কি দিয়া আছে, ইয়াতে ছিক্সটিনৰ থ্ৰী বাই এইট। চলুচন ছিক্সটিন, ৰ মানে আমি সদায় থ্ৰী বাই এইট, এইটো ছিক্সটিনৰ ৰ মানে আমি সদায় পূৰণ চিন দিওঁ, পূৰণ পূৰণ ৰটোৱে পূৰণক বুজায় থ্ৰী বাই এইট। এতিয়া ইয়াক আমি ছিক্সটিন ইণ্টু থ্ৰী, তলত এইট আহিব, এইটো
वन रे सिक्सटीन टू टाइम जब टू इंटू थ्री इज कि सिक्स हम नेक्स्ट आम पाँच नम्बर फाइव टू कर नाइन एंड टू बाई थ्री र आरो फाइव बाय एट सल्यूशन इते आ नाइन एंड टू बाय थ्री र फाइव बाय एट इतना आम मिश्र भग्नांश तो करो आम यू अप्रकृत भग्नांश ले लाइन थ्री जा ट्वेंटी सेवेन प्लस टू ट्वेंटी नाइन बाय थ्री हम रहा इंटू आए यू फाइव बाय एट हल इतना आम इतना ट्वेंटी नाइन इंटू फाइव तलब थ्री इंटू एट आसे ट्वेंटी नाइन फाइव जा कि हम आम थ्री एट जा ट्वेंटी फोर नाइन फाइव जा फर्टी फाइव फाइव हमें और फोर हाते गल फाइव टू जा कि टेन टेन फोर फोर्टीन हल यू हल आम एन्सार अर्थात नाइन एंड टू बै थ्री फाइव बै एट तो हम वन हाण्ड्रेड फर्टी फाइव बै ट्वेंटी फोर नेक्स्ट आम इते छम्बर अंक दिया तलत दियाबूर मान निर्णय करा छम्बर एक तो दिया कि वन जिरो एट मिटारर मिटारर थ्री बाय एट दिया सल्यूशन सल्यूशन आम इतने वन जिरो एट मिटार थ्री बाय एट आम चम वन जिरो एट मिटार इंटु इंटु थ्री बाय एट वन जिरो एट इंटु थ्री बाय एट मिटार इक आम थ्री बाय एट इक फोरे कटिल टू टाइम जब इक फोरे कटिश टू टाइम्स टू थे सेवेन ट्वेंटी एट फोरे कटिल सेवेन टाइम्स गई से गए ट्वेंटी सेवेन इंटू थ्री बाय टू गए इतना आम सेवेन थ्री जार ट्वेंटी वन टू थ्री जार सिक्स सिक्स प्लस टू एट बाय टू फोर जिरो एंड वन बाय टू हम यू एन्सार नेक्स्ट इते आक कैसे आम कि छम्बर सिक्स नम्बर इते पाँच पाँच नम्बर तो दिखे पाँच नम्बर दिखे इतना एसप्ताह एसप्ताह फोर बाय सेवेन सल्यूशन एसप्ताह एसप्ताह फोर बाय सेवेन एसप्ताह मानी आम जान कि सात दिन गए सेवेन इंटू फोर बाय सेवेन ये काटाटि जाए कि हम सेवेन सेवेन काटाटि गल तो फोर थे इतने फोर दिन हम एसप्ताह फोर बाय सेवेन हम चार दिन हम नेक्स्ट आम नेक्स्ट आम सत नम्बर अंक चाहते कितबर सत नम्बर अंक चाहूँ कि लिखा इतने एन बर्गकार पथार एट बाहर देश एटीन एंड फोर बै फाइव मिटार पथार कल निर्णय कर दी एन कि दिया बर्गकार पथार एट बाहर देश एटीन एंड फोर बै फाइव मिटार पथार
কালি নির্ণয় করা, কালি নির্ণয় করা। সলিউশন, সলিউশন দিয়া আছে পথাৰখনৰ বৰ্গাকাৰ পথাৰৰ বাহুৰ দিশ 18 ×4/5 মিটাৰ। এইটো আমি 18 × 90 ×94 = 94/5 মিটাৰ। এতিয়া কি হৈছে, বৰ্গাকাৰ পথাৰখনৰ কালি, বৰ্গাকাৰ পথাৰৰ কালি, বৰ্গাকাৰ পথাৰৰ কালি হ'ব বাহু পূৰণ বাহু, অৰ্থাৎ 94/5 × 94/5, এইটো হ'ব মিটাৰ স্কুৱেৰ হ'ব। নেক্সট 5×5 = 25 হ'ব। এতিয়া আমি কি কৰিব লাগে, 94 × 94 ইণ্টু কৰিব লাগে কিমান হ'ব, 4×4 = 16, 9×4 = 36, 37 হ'ব, 9×4 = 36, 6 হ'ব, 3 গ'ল হাতে, 9×9 = 81, 81, 82, 83, 84, 6 তিনি হাতে গ'ল 1, 3×7 = 8, 8×8 = 8, 8×8 = 36 মিটাৰ স্কুৱেৰ। এইটো হ'ল কি, বৰ্গৰ কালি। ছাত্ৰীসকল, আজি আমি ইমানতে এৰিছোঁ, ইয়াৰ পিছৰ ক্লাছত আমি আকৌ আলোচনা কৰিম। থেংক ইউ।